নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো ইংৰাজীৰ এটা গুৰুত্বপূৰ্ণ ষ্ট্ৰাকচাৰৰ বিষয়ে আজিৰ এই ভিডিঅ'টোত যেটো ষ্ট্ৰাকচাৰৰ বিষয়ে ডিসকাস কৰিম এই ষ্ট্ৰাকচাৰটোৰ আমাৰ ডেইলি লাইফত সদায় ব্যৱহাৰ হৈ থাকে আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কওঁ আমি বাক্যটোৰ হেকত আমি কেনেদৰে কামটো কৰা হল তাৰ বিষয়ে উল্লেখ কৰি দিও যেতিয়া এনে ধৰণৰ বাক্য আমি ইংৰাজীত ক'ব লগা হয় আমি কেনেদৰে কম তাৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু আমাৰ ডেইলি লাইফত আমি সদায় ব্যৱহাৰ কৰিব লগা হয় ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাব হেকলৈকে চাই আপোনালোকেও এনে ধৰণৰ সেন্টেন্সবোৰ ফৰ্ম কৰিবলৈ যত্ন কৰিব যেতিয়া আপোনালোকে এনে ধৰণৰ বাক্য প্ৰেক্টিস কৰিব আপোনালোকৰ বাবেও এই বাক্যবোৰ সহজ হৈ পৰিব সো আহক এটা ভিডিঅ'টো আৰম্ভ কৰো আপোনালোকে স্ক্ৰিনত দুটা বাক্য দেখিছে সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে তাই ইউটিউব ভিডিও চাই ইংৰাজী শিকিছিল এই বাক্যটো সক কি কৈছে তাই ইউটিউব ভিডিও চাই ইংৰাজী শিকিছিল তাই ইংৰাজী শিকিছিল লগতে আমি উল্লেখ কৰিলো যে তাই কেনেদৰে ইংৰাজী শিকিছিল এই বাক্যটো ক'বলৈ যাওঁতে আমি ইংৰাজীত কেনেদৰে কম প্ৰথমতে আপুনি কি কৰক তাই ইংৰাজী শিকিছিলটো আপুনি প্ৰথমতে অসমীয়াৰ পৰা ইংৰাজীলৈ ট্ৰান্সলেট কৰক তাই ইংৰাজী শিকিছিল তেতিয়া আপুনি কি ক'ব তাইৰ কাৰণে আপুনি ব্যৱহাৰ কৰিব সি শিকিছিল বুলি কওঁতে আপুনি লাৰ্ণৰ পাষ্ট টেন্স আপুনি ব্যৱহাৰ কৰিব লাৰ্নড সি লাৰ্নড তাই শিকিছিল কি শিকিছিল ইংলিশ শিকিছিল তেতিয়া আমি কম সি লাৰ্নড ইংলিশ তাই ইংলিশ শিকিছিল এতিয়া সক বাক্যটোৱে কৈছে যে তাই ইউটিউব ভিডিও চাই ইংৰাজী শিকিছিল এতিয়া মই প্ৰথমতে ক'লো তাই ইংৰাজী শিকিছিল সি লাৰ্নড ইংলিশ কেনেদৰে শিকিছিল এই কেনেদৰেটো ক'বলৈ যাওঁতে আমি বাক্যটোৰ হেকত ব্যৱহাৰ কৰিব লাগে সদায় বাই সো আমি ক'লো যে বাই কাৰ দ্বাৰা শিকিছিল ইউটিউব ভিডিও চাই বুলি কওঁতে বাই তাৰ পিছত আপুনি ব্যৱহাৰ কৰিব লাগিব ভাৰ্ব টু বাই ৱাচ আপুনি ক'ব নোৱাৰে বাইৰ পিছত যেতিয়া ভাৰ্বটো ব্যৱহাৰ কৰিব এই ভাৰ্বটোৰ আপুনি সংযোজিত কৰিব আইএনজি মানে ভাৰ্বৰ জিৰান ফৰ্ম আপুনি ব্যৱহাৰ কৰিব লাগিব আপুনি ক'ব লাগিব সি লাৰ্নড ইংলিশ বাই ৱাচিং চাই প্লানি ইংৰাজী শিকিছিল কি চাই শিকিছিল ইউটিউব ভিডিও বাই ৱাচিং তেতিয়া আপুনি ক'ব লাগিব ইউটিউব ভিডিও এনে ধৰণে আমি সেন্টেন্সটো ক'ব লাগিব সো এটা বাক্যটো সক কি কৈছে সি লাৰ্নড ইংলিশ বাই ৱাচিং ইউটিউব ভিডিও তাই ইউটিউব ভিডিও চাই ইংৰাজী শিকিছিল এটা মই যদি আপোনাক সুধো হাউ ডিড সি লাৰ্ন ইংলিশ তাই কেনেদৰে ইংৰাজী শিকিছিল ধৰক আপুনি ক'লে মই বুজি নাপালো আকৌ কওকচোন বাই ডুইং হোৱাট মানে তাই কি কৰি ইংৰাজী শিকিছিল মই এইটো সুধিলো বাই ডুইং হোৱাট কি কৰি ইংৰাজী শিকিছিল তেতিয়া আপুনি ক'ব লাগিব সি লাৰ্নড ইংলিশ বাই ৱাচিং ইউটিউব ভিডিও তাই ইউটিউব ভিডিও চাই ইংৰাজী শিকিছিল এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব আৰু সদায় মনত ৰাখিব বাইৰ পিছত যেটো ভাৰ্ব আহিব সেই ভাৰ্বটোৰ সদায় জিৰান ফৰ্ম আপুনি ব্যৱহাৰ কৰিব লাগিব ঠিক আছে নেক্সট এক্সাম্পলটো চাওক মাত্ৰ এই ভিডিঅ'টোত 4টা এক্সাম্পল আছে গোটেই 4টা এক্সাম্পল চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হ'ব সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পল কি কৈছে তুমি কষ্ট কৰি সফলতা পাব পাৰা এই বাক্যটো সক কি কৈছে তুমি কষ্ট কৰি সফলতা পাব পাৰা কষ্ট কৰিলে মানে সফলতা পাবা এনেকুৱা সিচুৱেচনত বুজাইছে তুমি কষ্ট কৰি সফলতা পাব পাৰা এটা সক বাক্যটো কি কৈছে তুমি সফলতা পাব পাৰা কেনেকৈ পাব বাই হাউ কেনেকৈ পাব কষ্ট কৰি পাব কেনেকৈ পাব বুলি কওঁতে আমি ক'ব লাগিব কষ্ট কৰি পাব তুমি সফলতা পাব পাৰা তেতিয়া মই কি ক'ম ইউ ক্যান সো তুমি কাৰণে আমি ব্যৱহাৰ কৰিম ইউ ক্যান পাব পাৰা বুলি কওঁতে আমি ক'ব পাৰো যে ইউ ক্যান গেট কি পাব পাৰা সফলতা তেতিয়া আমি ক'ব পাৰো সাকসেস ইউ ক্যান গেট সাকসেস তুমি সফলতা পাব পাৰা কেনেদৰে পাব পাৰা এই হাউটো আমি এটা এড কৰিম যেতিয়া এই হাউটো এড কৰিবলৈ যাম তেতিয়া আমি ব্যৱহাৰ কৰিম বাই এটা চাওক বাই কি কৰি কষ্ট কৰি এই কষ্ট কৰিটোৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগিব বাই ডুইং সো বাই ডু হাৰ্ড ওয়াৰ্ক নহয় বাই ডুইং আমি ভাৰ্বৰ জিৰান ফৰ্ম ব্যৱহাৰ কৰিছো তাৰ পিছত কম আমি বাই ডুইং কষ্ট কৰি তেতিয়া আমি ক'ব পাৰো হাৰ্ড ওয়াৰ্ক এনে ধৰণে আমি সেন্টেন্সটো ফৰ্ম কৰিম সো আমি ক'লো যে ইউ ক্যান গেট সাকসেস বাই ডুইং হাৰ্ড ওয়াৰ্ক মানে তুমি কষ্ট কৰি সফলতা লাভ কৰিব পাৰা এটা স্ক্ৰিনত আপোনালোকে দুটা ইংৰাজী সেন্টেন্স দেখিছে সো ফাৰ্স্ট সেন্টেন্সটো কি কৈছে ইউ ক্যান ৰেজিষ্টাৰ ফৰ দা কনফাৰেন্স এই বাক্যটো এনে ধৰণৰ বাক্য আপোনালোকে বিভিন্ন ওয়েব পেজত দেখিবলৈ পায় সো বাক্যটো কি কৈছে চাওক ইউ ক্যান ৰেজিষ্টাৰ ফৰ দা কনফাৰেন্স তুমি কনফাৰেন্সখনৰ কাৰণে ৰেজিষ্টাৰ কৰিব পাৰা
তুমি কনফাৰেন্সখনৰ কাৰণে বা কনফাৰেন্স যিখন হ'বলগীয়া আছে সেইখনৰ কাৰণে তুমি ৰেজিষ্টাৰ কৰিব পাৰা কেনেকৈ ৰেজিষ্টাৰ কৰিব পাৰা কেনেকৈটোৰ বিষয়ে এই বাক্যটোৱে উল্লেখ কৰিছে যেতিয়া কেনেকৈটোৰ বিষয়ে উল্লেখ কৰিছে তেতিয়া সব কি কৈছে বাই ক্লিকিং মানে ক্লিক কৰি কোড ক্লিক কৰি বাই ক্লিকিং অন দা সাইন আপ বাটন এই সাইন আপ বাটনটোত ক্লিক কৰি তুমি কনফাৰেন্সখনৰ কাৰণে ৰেজিষ্টাৰ কৰিব পাৰা সো বাক্যতে কি ক'লে তুমি ৰেজিষ্টাৰ কৰিব পাৰা কনফাৰেন্সৰ কাৰণে ৰেজিষ্টাৰ কৰিব পাৰা কেনেকৈ কৰিব পাৰাটো লগত উল্লেখ কৰিছে তেতিয়া আমাক বাক্যটোৱে কৈছে বাই ক্লিকিং on the sign up button to click কৰি তুমি কনফাৰেন্সৰ কাৰণে ৰেজিষ্টাৰ কৰিব পাৰা ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে চাওক the thief opened the door এই বাক্যটো চাওক কি কৈছে চোৰটোৱে দৰজাখন খুলিছিল the thief opened the door চোৰজনে দৰজাখন খুলিছিল কেনেকৈ খুলিছিল দৰজাখন কেনেকৈ খুলিছিল সব কেনেকৈ খুলিছিল এই বাক্যটো আমাক উল্লেখ কৰিছে যেতিয়া কেনেকৈ খুলিছিল ইয়াৰ বিষয়ে উল্লেখ কৰিব তেতিয়া আমি বাই প্ৰিপজিশনটো ব্যৱহাৰ কৰিম তাৰ পিছত কি কৈছে বাই ৰিমুভিং দা স্ক্ৰুজ এই বাক্যটো সব কি কৈছে দা থিফ ওপেন দা ডোৰ চোৰজনে দৰজাখন খুলিছিল কেনেকৈ খুলিছিল বাই ৰিমুভিং দা স্ক্ৰুজ মানে দৰজাখনত যিখিনি স্ক্ৰু আছিলে স্ক্ৰুখিনি খুলি চোৰটোৱে দৰজাখন খুলিছিল এনে ধৰণে আমি যেতিয়া ইংৰাজীত বাক্যখিনি ক'ব লগা হয় বাক্যখিনিত আমি যদি কেনেকৈ কামটো হ'ল তাৰ বিষয়ে ক'ব লগা হয় তেতিয়া আমি বাই প্ৰিপজিশনৰ পিছত ভাৰ্বৰ জিৰান ফৰ্ম ব্যৱহাৰ কৰি বাক্যটো ক'ব লাগে সো এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ আমি ক'ব পাৰোঁ যে he earns money by doing hard work he কষ্ট কৰি টকা ঘটে the beggar earns money by begging মানে ভিক্ষাৰীজনে ভিক্ষা খুজি পইচা ঘটে এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে এই ষ্ট্ৰাকচাৰটোৰ বিষয়ে আৰু আশা কৰোঁ আপোনালোকেও আপোনালোকৰ ডেইলি লাইফত এই ষ্ট্ৰাকচাৰটো ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু আপোনাৰ ফ্ৰেণ্ড সাৰ্কেলৰ মাজত শ্বেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব যাতে আপোনাৰ লগতে আপোনাৰ বিভিন্ন বন্ধু বান্ধৱৰ পৰা ধৰি লৈ আপোনাৰ পৰিয়ালৰ লোকসকলেও ঘৰতে থাকে ইংৰাজীৰ কনচেপ্টখিনি শিকিব পাৰে থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ' হ্যাভ এ নাইস ডে